নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আশ্ৰম ইউটিউব চেনেলটোলৈ বহুদিনৰ বিৰতিৰ পিছত আকৌ আপোনালোকৰ মাজলৈ ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো আজিৰ ভিডিঅ'টো এনেধৰণৰ হৈছে আপোনালোকে টাইটেল আৰু থাননেল দেখি হয়তো ইতিমধ্যে গম পাইছে যোৱা বছৰ প্ৰিভিয়াছ ইয়েৰ যিখিনি কুৱেশ্যন পেপাৰ আছিলে সেই পেপাৰৰ ওপৰত ভিত্তি কৰি মই আপোনালোককে যিখিনি জিকে আহিছিলে জেনেৰেল নলেজৰ ওপৰত যিখিনি কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনখিনি আজি এই ভিডিঅ'টোত আলোচনা কৰিব লৈছোঁ আৰু এটা কথা মই আপোনালোকক জনাই দিওঁ যিকেই ওপৰত মই আপোনালোকলৈ ভিডিঅ' আগবঢ়াম বুলি ভাবিছোঁ কেনেধৰণৰ আহিব পাৰে আৰু তেতিয়া যদি আপোনালোকে পাম বুলি ভাবে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব পাৰে আৰু যদিহে আপোনালোকে কয় মোক কমেণ্টত কয় যে আপোনালোকক কেনেধৰণৰ কুৱেশ্যন লাগে মই তেতিয়া মই দিবলৈ চেষ্টা কৰিম যদি আপোনালোকে কোনো ধৰণৰ মন্তব্য দিয়ে বা ছাপৰ্ট নকৰে তেতিয়াহ'লে মই ভিডিঅ' নবনাওঁ এনেধৰণৰ ভিডিঅ' নিদিওঁ গতিকে আজিলৈ আহোঁ এই ভিডিঅ'টো লৈ বন্ধুসকল ভিডিঅ'টো আপোনালোকক জনাওঁ যে কি এইখিনিয়ে প্ৰশ্ন আহিব যে কোনো কথা নাই মই মাত্ৰ আপোনালোকক এটা আইডিয়া দিবৰ কাৰণে কেনেকুৱা ধৰণৰ জিকে আহে তেনেধৰণৰ প্ৰশ্নবোৰ সুধি থকাৰ কাৰণে মই আপোনালোকক এই ভিডিঅ'টোলৈ আগবঢ়াইছোঁ এই ভিডিঅ'টোলৈ আৰু এখন মোৰ ওচৰত আছে যোৱা বছৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন গতিকে মই সেইখনৰ ওপৰতো ভিত্তি কৰি আপোনালোকক ভিডিঅ' দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলেগ অনুপ্ৰেছ কৰি দিব আহক তেনে বন্ধুসকল ভিডিঅ'টোলৈ আগবাঢ়োঁ বন্ধুসকল উৰিষ্যাত নিম্ন নিম্নলিখিত কোনখন জিলাক ৰাষ্ট্ৰীয় জলবতাৰ শ্ৰেষ্ঠ জিলা হিচাপে প্ৰদান কৰা হৈছে সেইটো যোৱা বছৰ অহা কুৱেশ্যন গতিকে এনেধৰণৰ কুৱেশ্যনবোৰ আহিছিলে ইয়াৰ উত্তৰটো কি আপোনালোকে ইয়াত দিয়া আছে প্ৰথমে দিয়া আছে এক গঞ্জাম তাৰপিছত পুৰি দিয়া আছে তাৰপিছতে নয়াগৰ দিয়া আছে তাৰপিছত কটক দিয়া আছে ইয়াৰ কাৰে কেঞ্চাৰ বন্ধুসকল এয়াত আছে পুৰী অঁ ছৰি গঞ্জাম সেইটো হৈছে উৰিষ্যা নিম্নলিখিত ৰাষ্ট্ৰীয় জলপতাৰ স্বাস্থ্য জিলা ইয়াৰ পিছৰ প্ৰশ্নটোলৈ আহোঁ পিছৰ প্ৰশ্নটোত কি দিছিলেনো জিকে প্ৰথমে এটা জিকে লয় তাৰপৰা এণ্টনিম চিনিম তেনেকৈ দি দিয়ে আকৌ মাজত এটা জিকে ভৰাই দিয়ে ঠিক তেনেদৰে কুৱেশ্যনবোৰ আহে ইয়াতো এটা লিখিছে নিম্নলিখিত কোনখন ভাৰতীয় ৰাজ্যক ইণ্ডিয়া সাগৰ বান্ধ আছে সেইটো দিয়া আছে ইয়াত আছে গুজৰাট তাৰপিছত বিহাৰ আছে দিল্লী আছে মধ্য প্ৰদেশ আছে ইয়াৰ কাৰেগান চাৰ মধ্য প্ৰদেশ দিটো আছে আৰু দিছে ইয়াতে চাই লওঁ মই আপোনালোকে তাৰপিছত গ্ৰামা ভৰাই দিছে আপোনালোকৰ মাজত এণ্টনিম চিননিম গ্ৰামা সেনেকৈ দিয়া থাকে তাৰপিছত আকৌ মাজতে এটা জিকে ভৰাদে ইয়াত এইটো এটা জিকে ওলাইছে নিম্নলিখিত কোনটো অনুচ্ছেদে ৰাষ্ট্ৰপতিৰ অভিযোগক বিষয়ে আলোচনা কৰিছে ইয়াত ছিক্সটি ওৱান আছে চেভেণ্টি চেভেণ্টি ওৱান আছে এইট্টি ওৱান আছে হয়তো অঁ এইট্টি আছে ইয়াৰ কাৰ এনচাৰ আছে এ ইয়াত আছে কি আছে আপোনালোকৰ ছিক্সটি ওৱান অনুচ্ছেদে সূচাইছে ইয়াৰ পিছৰ প্ৰশ্নটো লৈ আহোঁ পিছতনো কি দিছে জিকে আপোনালোকে চাই লওক ইয়াত এটা জি জিকে দিছে নিম্নলিখিত কোনখন চহৰক ভাৰতীয় ভাৰতৰ ছিলিকন ভেলী বুলি কোৱা হয় ইয়াত দিল্লী আছে কলকাতা আছে চেন্নাই আছে আৰু বেংগলোৰ আছে ইয়াৰ কাৰেক এনচাৰ ডি আছে ডি হ'ব বেংল'ৰ ডি হ'ব বেংগলোৰ চিলিকন ভেলী বুলি জনা যায় ইয়াৰ পিছত আছে অসম ভাৰতৰ ছয়টা ফিজিঅ'গ্ৰাফিক বিভাগ আছে অসমত ভাৰতৰ ছয়টা ফিজিঅ'গ্ৰাফিক বিভাগৰ ভিতৰত কোন কেইটা আছে অসমত কেইটা আছে সেইটো বিশ্বাস দিছে আপোনাক অসমতে আপোনাৰ দুটা আছে কি চি তিনিটা আছে তিনিটা আছে ফিজিঅগ্ৰাফিক বিভাগ তিনিটা অসমত আছে ইয়াৰ পিছত আৰু দিছে বোকাৰ বঁটা বিজয়ী ভাৰতীয় লেখিকা অৰুন্ধতি ৰয়ে তেওঁৰ নামত প্ৰবন্ধটোৰ বাবে ফৰ্টি ফাইভতম ইউৰোপীয়ান প্ৰবন্ধ বঁটা লাভ কৰিছিল কিহৰ কাৰণে পাইছিল তাত আছে বহুত দিয়া আছে পুঁজিবাদীত পুঁজিবাদ দি আছে মোৰ সম্বেদ সংবেদনশীল হৃদয়ত সেইটো দি আছে তাৰপিছত আজাদি স্বাধীনতা সেইখিনি দি আছে ফেজিছ গল্প কাহিনী সেইখিনি দিয়া আছে তাৰপিছত একেবাৰে লাষ্টত আছে কাশ্মীৰ স্বাধীনতাৰ ক্ষেত্ৰত ইয়াৰ গাৰেক এঞ্চাৰ চি হ'ব বন্ধুগোল আজাদী স্বাধীনতা ফেচিজম তাৰপিছত গল্প কাহিনী সেইটো কাৰণে তেওঁ সেইটো বঁটা পাইছিলে ইয়াৰ পিছত আছে তাৰপিছত হয়তো আৰু জিকে নাই যিকে খুব বেছি পাঁচটা বা ছটা দিয়ে সেই ছটা জিকৈ এনে এনেধৰণৰ আহে অলপ টাপ টাপ আহে বুলি ক'ব লাগিব গতিকে এনেধৰণৰ মই যদি ভিডিঅ' লাগে এইটো এটা আপ এটা দিছে নিম্নলিখিত কোনটো গেছ সৰ্বাধিক পৰিমাণৰ বায়ু থাকে কোনটো গেছত সৰ্বাধিক পৰিমাণৰ বায়ু থাকে নাইট্ৰজেন অক্সিজেন কাৰ্বন ডাই অক্সাইড তাৰপিছতে আছে কাৰ্বন মন অক্সাইড নাইট্ৰজেন হয় এইটো হয় নাইট্ৰজেনে হয় তাত সৰ্বাধিক বায়ু থাকে এনেদৰে মই এতিয়ালৈকে কেইটা দিলোঁ মোৰ মন নাই চাব লাগিব ছটামান আছে চাগে এনেধৰণৰ ছটাকৈ যি জিকে আপোনালোকৰ মাজলৈ আহি যাব গতিকে এনেধৰণৰ যিকেইবোৰ আপোনালোকে আৰু যদি জিকে চাম বুলি ভাবে তেতিয়া মোক কমেণ্ট কৰিব আৰু ভিডিঅ'টো এটা এটা লাইক কৰি দিব লগতে কমেণ্ট কৰিব যদি লাগে বুলি ভাবে মই আপোনালোকে দিবলৈ চেষ্টা কৰিম গতিকে মই ক'ল যিকেসমূহ মই আপোনালোকলৈ আগবঢ়াম যিমান পাৰোঁ সোনকালে আগবঢ়াই দিম গতিকে আপোনালোকে মোক ছাপৰ্ট কৰি যাওক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ এখনটো প্ৰেছ কৰি দিব যাতে মই দিয়া ভিডিঅ'বোৰ আপুনি সোনকালে পায় আৰু এইটো কথা আকৌ এবাৰ কওঁ মই আপোনালোকৰ যদি যিকে লাগে আপোনালোকে কমেণ্ট কৰিব মই আৰু যিকে আপোনালোকক দিবলৈ চেষ্টা কৰিম এনেধৰণৰ গতিকে আজিলৈ ভিডিঅ'টো ইমানেই যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব